গেছ, ৱেলকাম টু মাই চেনেল বাবুজ ব্লগ। তো আজি গৈ আছো আপোনাক মজা এটা বস্তু দেখাবলৈ। তো বস্তুটো হ'ল যে মই 4K কেমেৰা কিনি ধৰিছোঁ, এইটো ৱাটাৰ প্ৰুফ। তো বস্তুটো ৱাটাৰ প্ৰুফ হয় নে নহয় এইটো আপোনাক আজি এক্সপেৰিমেণ্ট কৰি দেখুৱাম। তো কৰিম লগতে আপোনাক কেমেৰাটোৰ কোৱালিটি দেখুৱাম যে এইটো একচুৱেলি যিটো লিখা আছে সেইটো হয় নে নহয়, কেমেৰাটো লোৱাত লাভ হ'ল নে লোকচান হ'ল। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। হে গাইজ, ৱেলকাম বেক টু আৱাৰ চেনেল বাবুজ ব্লগ। তো আপোনালোকে চাই থাকিব, কমেণ্ট কৰি থাকিব আৰু শ্বেয়াৰ কৰি থাকিব। আৰু সেইখন কেমেৰা, তো ইয়াতে লিখাই আছে যে ৱাইফাই আছে আৰু ইয়াতে ৱাটাৰ প্ৰুফ 30 মিটাৰ, মানে 30 মিটাৰ তললৈকে আপুনি ৱাটাৰ পানীৰ তলত ল'ব পাৰিব। তো ইয়াতে 4K আল্ট্ৰা HD বুলি লিখা আছে, একশ্যন কেমেৰা, ঠিক আছে। তো এইটোৱে হয় কেমেৰা, মাজত এইটো আছে। তো ব্লক আনবক্সিং কৰোঁ। তো গাইজ, বাকচটোৰ ভিতৰত এইখিনি বস্তু আছিলে। তো এইখিনি হয়, এইটো হ'ল ৱাটাৰ প্ৰুফ, মানে কেমেৰাটো একচুৱেলি ৱাটাৰ প্ৰুফ নহয়। তো ৱাটাৰ প্ৰুফৰ কাৰণে আপোনাৰ এইটো গেজেটটো দি দিছে। তো এইটোৰ ভিতৰত সোমাই কিনে আপোনাৰ সেইটো আপোনাৰ পানীৰ তলত নিব পাৰি। এইটো হ'ল গেজেট আপোনাৰ। তো ইয়াৰ মাজত মই এইটো প্ৰথমতে সোমাই ল'ম। তো এইটো বা খোলে কেনেকৈ, আচ্ছা এইফালে এইটো দিব লাগে, দি কিনে খুলিব চাগে, নাই নাই খোলা। তো এইটো কেনেকৈ বা খোলে, এইটো এইটো এইফালে দেখুৱাইছে, তো নাই খোলা। তো অঁ এইটো খুলিছে। তো এইটো অ' আচ্ছা আচ্ছা, এইটো এনেকৈ খুলিব লাগে, আপোনাৰ এই বস্তুটো মালটো ইফালে দি কিনে আপোনাৰ এইফালৰ পৰা হিচি দিব লাগে, তেতিয়াহ'লে আপোনাৰ এই বস্তুটো খোল খায়। তো এইটো খুলিলোঁ। তো এতিয়া মই কেমেৰাটো প্ৰথমতে চাই লওঁ, তো কেমেৰাটো কেনেকুৱা। তো এইটো হৈছে এইটো কেমেৰা। তো আপোনাৰ ইয়াতে লিখা আছে 4K HD, তো ৱাইফাই ফিচাৰ্ছ আছে। তো প্ৰথমতে অন কৰি দেখুৱাইছোঁ এইটো, আচ্ছা এইটো হিচি ধৰিব লাগে চাগে, অঁ আচ্ছা এইটো আপোনাৰ হিচি ধৰিব লাগে, আপুনি ক্লিক কৰিলে বস্তুটো খোল নাখায়। এইটো হৈছে কেমেৰা। তো এইটো আপোনাৰ আগফালে কি কি আছে, এইটো আছে দেখা গৈছে। তো এইটো একচুৱেলি 4K হয় নহয় যে মই নাজানো বাৰু। তো এইটো হয়, এইটো ন' কাৰ্ড, মানে ইয়াতে কাৰ্ড ভৰোৱা নাই। প্ৰথমতে এইটোৰ ভিতৰত সোমাই লওঁ। সোমাই লোৱাৰ পিছত ইয়াতে পানী আছে, তো পানীৰ মাজত মই সোমাই দিম। সোমাই দিয়াৰ পিছত আপোনাৰ কেমেৰাটো একচুৱেলি ৱাটাৰ প্ৰুফ হয়নে নহয় এইটো বস্তুটো মালটো, তো এইটো আপোনাক দেখুৱাম বাৰু। তো এইটো আপোনাৰ ইয়াতে দি ল'লোঁ, হৈ গ'ল, এনেকৈ দিব লাগে। দিয়াৰ পিছত আপোনাৰ এনেকৈ দিলোঁ, দিয়াৰ পিছত আপোনাৰ এইটো বা কেনেকৈ লাগে, হয়তো এনেকৈ লোৱাৰ পিছত এনেকৈ বস্তুটো মালটো হৈ গ'ল। ইয়াতে পানী লৈছোঁ, তো পানীৰ মাজত এতিয়া কেমেৰাটো দিয়া হ'ব। তো দিয়াৰ পিছত একচুৱেলি এইটো ৱাটাৰ প্ৰুফ হয়নে নহয় এইটো দেখুৱাম। তো বলক কিবা বেয়া নহ'লে হ'ল আৰু। তো এইটো পানীত দিলোঁ তললৈকে, গ'ল, তো আছে। তো এতিয়া মই চাম বাৰু এইটো অ'পেন হৈ আছে নে নাই বস্তুটো। আপোনাৰ এতিয়া চুইচ ক'ত আছিলে, এইটো মানে এইটো একচুৱেলি পানীৰ ভিতৰত সোমাইছে নাই ওপৰৰ পৰা গম পোৱা নাই, এইটো খোলাৰ পিছতহে গম পোৱা যাব যে ভিতৰত পানী সোমাইছে নাই একচুৱেলি। তো পানীৰ তলত দেখিছিলোঁ, আকৌ এবাৰ দিছোঁ, অন হৈ আছে, অন হৈয়ে আছে এইটো। তাৰপিছত এতিয়া খুলিম, মই খোলাৰ পিছত দেখাই আছোঁ নেক্সট পানী সোমাইছে নে নাই। কেনেকৈ বাচিলে, এইটো আছিলে আপোনাৰ এনেকৈ, এনেকৈ দি মালটো এইটো আকৌ পাহৰিলোঁ, এইটো এনেকৈ দি এনেকৈ আছিলে, আচ্ছা খুলিলে এইটো। খোলাৰ পিছত এতিয়া ভিতৰত চাম, পানী সোমোৱা নাই, মানে এই বস্তুটো মালটো ৱাটাৰ প্ৰুফে হয়, কিন্তু এই বস্তুটো যে লিখা আছে 4K, তো 4K হয়নে নহয় একচুৱেলি। আপোনাৰ এইটো অফ হৈ গ'ল চাগে, আকৌ অ'পেন হৈছে একচুৱেলি। এইটো যিমান কোৱালিটি আছে তো মোৰ লগা নাই যেন, ইয়াতে 4K আছে। তো গাইজ, আপোনালোকক দেখুৱালোঁ, পানীত ডুবায়ো দেখুৱালোঁ, এই মালটো একচুৱেলি ৱাটাৰ প্ৰুফ হয়, কাৰণ ইয়াতে কোনো পানী সোমোৱা নাই, চাওক ক'তো পানী অকণো সোমোৱা নাই। সেইকাৰণে এইটো মানিছোঁ যে এইটো ৱাটাৰ প্ৰুফ হয়। কিন্তু এই মালটো ইয়াতে যিটো লিখা আছে 4K, একচুৱেলি 4K নহয় কেমেৰাটো। মই আপোনাক অন কৰি দেখুৱাইছোঁ, ৰ'ব, অন হোৱা নাই, এতিয়ালৈকে অন হৈছে, চাওক আপোনাৰ 4K হয় জানো, এইটো কেতিয়াও নহয়। আৰু লগতে এইটো যিটো বেটাৰী যিটো পিকআপ হয় আপোনাৰ, বেটাৰী পিকআপটো চাওক একদম ঘাটিয়া। তো এইমাত্ৰ আপোনালোকে যেতিয়া মই আনবক্সিং কৰিছিলোঁ তেতিয়া দুফুটি দেখুৱাইছিলে, এতিয়া চাওক ৰঙা,
মালটো লোৱাৰ আগতে আপোনাক 10 বাৰ ভাবিব তো এবাৰ নহয় 10 বাৰ ভাবিব যে এটো বস্তুটো ললে মোৰ লাভ হ'ব নে লোকসান হ'ব তো এটো ললে আপোনাৰ লোকসান হ'ব মই কওঁ লোকসান হ'ব কাৰণ ইয়াত এটো টকা দি এটো বস্তু লোৱাত কৈ আপুনি অকণমান পইচা ভৰাই ভাল এটা বস্তু লৈ লওক সব গুড বাই দি দিলে তে যিখিনি ফেচৰ লিখা আছে তো গোটেইকেইটাৰ মাজত অকল এইটোৱে পালোঁ যে ৱাটাৰপ্ৰুফ ৱাটাৰপ্ৰুফটো হয় একচুৱেলি কাৰণ এইটো বস্তুটো অকণ ভাল দিছে বাকী এইটো গোটেইটো কাটিয়া আপোনালোকে যদি ভাল ল'ব বিচাৰে তো ভাল বস্তু লওক হে গাইজ যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো ধন্যবাদ আজি ইমানেই ভিডিঅ'টো আছিলে তো নেক্সট আৰু ইয়াতকৈ ভাল ভাল টপিক লৈ আহি আছোঁ